Namaskar, Suprabhat, apuni chai ase News 18 Assam North East, a good morning 18, moi Jayant Madhav Goswami. Obohekhot Bishalok Atok. Hoy, Bishalok Atok into Etia Polatok, Dipankar. Sari ghanta jora aruki jerar antot mahaprabanchok Bishal Phukanok Atok Dibrugor arukhir Dibrugoror Pravanjali apartmentor pura atok kore Bishalok Hombare puwa 10 bojar pura nikha pray 12 bojaloi solisil obhijan Bishalok ghoror pura aruki jobdo korisil bohu nothi potro Bishalok logote atok dolore an ejon jubokok stokot biniyog korar namot kh kh koti taka sangrah korisil Bishale News 18 e fadil korisil Bishalor probanchonar kahini Debi stock broking or Sari Hazar Kutitokar Kelenkari Mazote, Puhorolo Ahisil Dibrugor or An Ezon Jubakor, Probonsona, Stockot Binugor Namot Hoho Kutitoka Lunton Kurisil, Dibrugor or Bishal Phukan Namor Ezon, Bais Bosuria Jubake, Stock Market of Don Binukuri, Dugun Labdir Protishuti Hungra Kurisil Kuti Kutitoka, Bishale Notari Juge Sukti Kuri, Vyaktigota account of Jama Kurisil Kuti Kutitoka, Hatidin of Tris Hotankola Bankodir Protishuti Dia Binukari, and a Protishuti Diatos. Sebir guideline onukuri niti birudha. Pasoloi, Binukari Tokare Sarita Company Kurisil Provonchok Vishale, Tare at a company hall, Crishelia Pharmaceutical Company, Solitovor Hor, Pass Marchot Bisale Ponjian Kurisil Company to Imane Nohoi, Bishal Phukanor Ase, Niza Production House, Web Series Arusobin in Manoto Kuti Kuti Toka, Binukorar, Diha Kurisil Vishale, Skydiving Kuribolo Hogone, Dubai Lugosil Vishal, Ifale Bohu Sorsito, Egorakin Ritto Hilpir, Joypura Destination Wedding or Homudai Koro. বহন কৰিছিল এইজন বিশালে আৰু তাৰ কিছুদিন পিছতে দুবাইৰ বুৰ্জ খলিফালৈ গৈছিল এখন অসমীয়া সিনেমাৰ চুক্তিবদ্ধৰ বাবে সিনেমাখনৰ অভিনেতা অভিনেত্ৰীৰ অহাজুৱাৰ লগতে সকলো খৰচ বহন কৰিছিল মাত্ৰ 22 বছৰীয়া বিশালে কেৱল ইমানে নহয় বুৰ্জ খলিফাত 9 লাখ টকীয়া হোটেলৰ কোঠাত ৰাখিছিল এগৰাকী নৃত্য শিল্পী তথা অভিনেত্ৰী বিলাখী জীৱন কটাই ভালপোৱা বিশালৰ শখ নতুন নতুন গাড়ী কিনা আৰু স্কাই ড্ৰাইভিং কৰা দুবছর পূর্বে বিশালে মাতৃক উপহার দিছিল এখন 35 লাখ টকিয়া বিলাখী বাহন অবহেখত মাছৰ তেলেৰে মাছ ভজা বিশালক আটক কৰে আৰক্ষীয়ে মানি ট্রেডিংৰ ব্যৱহাৰ কৰা এজন বিশাল 22 বছৰ বয়সতে খ খ কোটি টকা প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছিল দেবি ষ্টক ব্ৰোকিং কাণ্ড পোহৰলৈ অহাৰ পাছতে সৰসালৈ আহিছিল ডিব্ৰুগড়ৰ বিশাল ফুকন 22 বছৰ বয়সতে এনেদৰে নটাৰী যোগেৰে গ্ৰাহকৰ পৰা সংগ্ৰহ কৰিছিল ধন এমাহত দুগুণ দিয়াৰ প্ৰতিশ্ৰুতিৰে এনেদৰে মানি ট্রেডিং ব্যৱহাৰত নামি পৰিছিল এজন যুৱক বিলাখী জীৱন যাপন কটাই ভালপোৱা বিশালে হদাই নতুন নতুন গাড়ি কিনার শখ আৰু সেই শখ পূৰণ কৰিছিল বিনিয়োগকাৰীয়ে বিনিয়োগ কৰা ধনেৰে আৰু এনে ধনৰ প্ৰবঞ্চনাৰ কাহিনী পোহৰলৈ অহাৰ পাছতে বিশালক বিচাৰি অভিযান অব্যাহত আছিল আৰু অবহেখৰ বিশালক 4 ঘণ্টাৰ জেৰাৰ পিছত আটক কৰা হৈছে লগতে বাহকগৃহৰ পৰা বিভিন্ন নথিপত্ৰ জব্দ কৰা হৈছে লগতে বিশালৰ আন এজন সহযোগীকো আটক কৰি বৰ্তমান জেৰা অব্যাহত ৰাখিছে পৰৱৰ্তী খবৰ এজন ছাত্ৰৰ অভিযোগক লৈ ধুবুৰী মেডিকেল কলেজত এতিয়া তীব্ৰ চাঞ্চল্য মেডিকেল কলেজৰ হোষ্টেললৈ ড্ৰাগ সৰবৰাহৰ অভিযোগ বিহাৰৰ এজন ছাত্ৰৰ বিগত 3 মাহ ধৰি কোনো অজ্ঞাত লোকে ছাত্ৰজনক কোঠাৰ ভিতৰতে ড্ৰাগছৰ ইনজেকচন দিয়া বুলি অভিযোগ উত্থাপন হৈছে ভেন্টিলেটৰৰে কোঠাত অজ্ঞাত লোকে প্ৰৱেশ কৰে Bihar Medical College or Satrozono Hote Aketa Kutate Take and Duzon Satro. WhatsApp or Joriata Satrozono Pura DMCH Kotipoke Love Kurisil and Eovijok. Gotona Todontor Babe, Dr. Dipu Bhuyan Attitor DMCH Kotipoke Goton Kurise, Panzunia Todonto Committee. Tini Dinner Vitor of Todontor Protibedon Dakil Kuriba Committee, Draxor Horobra Horobijok Hompunarope Notchat Kurise, Medical College or Hikati Hokole. Homogra Gotona Krohusozono Gulimontuba Kurise, Medical College Connor of Dukia, Dr. অঙ্কুমনি হকিয়াই পূৰ্বৰে পৰাই ছাত্ৰজনে নিচাযুক্ত সামগ্ৰী সেৱন কৰাৰ অভিযোগ মেডিকেল কৰ্তৃপক্ষৰ ষ্টুডেণ্টে আজি 3:15ত এটা WhatsApp মেছেজ দিছে WhatsAppত এখন এপ্লিকেশ্যন দিছে তাৰ আগতে তেওঁ এনেকুৱা ধৰণৰ কমপ্লেইন কৰা নাই
সেই হোৱাটছআপটোত তেওঁৰ যিখন লেটাৰ দিছিলে এপ্লিকেশ্যনখনত তাত লিখা আছিলে যে তেওঁক ৰাতি শোৱাৰ সময়ত কোনোবাই আহি কিবা ইনজেকশ্যন দিয়ে, দিয়াৰ পিছতে তেওঁ শুব নোৱাৰা হৈ থাকে আৰু পৰীক্ষা চৰীক্ষাৰ সময়তো এনেকুৱা হৈছে। ষ্টুডেণ্টজন বিহাৰৰ, মই নামটো নকওঁ, তেওঁ বিহাৰৰ হয় আৰু তেওঁৰ লগত এটা আগৰ পৰাই আমাৰ এটা কথা বতৰা চলি আছিলে কেলৈ তেওঁক আমি কেইবাদিনো অলপ নিচাযুক্ত বস্তু লোৱাত পাইছিলোঁ। সেইকাৰণে তেওঁৰ আমি পেৰেণ্টছৰ লগতো কথা পাতিছিলোঁ, তেওঁকো আমি বহুতবাৰ বুজোৱা গৈছিলে, চাইক'লজিকেল কাউন্সিলিঙো কৰা গৈছিলে। তাৰপিছতে আজি পাইছোঁ, আমি এনকোৱাৰী কমিটি দিছোঁ, আজিয়ে দিছোঁ, আমি দেখা যাব তাৰপিছত যদি আৰু এনকোৱাৰী কমিটি কি হয় চাই লওঁ। এতিয়া ক'ব পৰা অৱস্থা বেলেগ একো নাই, তেওঁ এইটোৱে কমপ্লেইন কৰিছিলে, আমি তেওঁৰ লগত পাৰ্চনেলি কথা পাতিলোঁ, এতিয়া মই ছুপাৰিণ্টেণ্ডেণ্ট আমি কথা পাতিলোঁ বস্তুখিনি আনি। আমি বৰ কিবা যিহেতু এটা কমিটি পাতি দিছোঁ, আমি এটা ফাৰ্ষ্ট হেণ্ড এটাই তেওঁৰ পৰা কমপ্লেইন ল'লোঁ। তেওঁ তেনেকেই কৈছে, কোনো স্পেচিফিকেলি একো ক'ব পৰা নাই, এপ্লিকেশ্যনত কাৰোবাৰ নাম নাই, অভিযোগে তেওঁ কোনোবা আহি এনেকুৱা কৰে বুলি দিছে, কোনোবা কোন তেওঁ ছিনিয়ৰ নে জুনিয়ৰ তেওঁ সেইটো কোৱা নাই, আৰু কেতিয়াবা ভেণ্টিলেটৰ দিও আহে বুলি কৈছে। কিমানবাৰ ঘটনা হৈছে বুলি কৈছে? তেওঁ কোৱা মতেতো তেওঁ লাষ্ট 4-5 মাহৰ পৰা, সেইটোও তেওঁ আমি স্পেচিফিকেলি ক'ব পৰা নাই যে কেইবাৰনো হৈছে। তেখেতে কিবা লিখিছে? লিখাটো নাই লিখা, একদম ভেগকৈ লিখিছে তেওঁৰ লগত এনেকুৱা হৈছে বুলি। আমি যিটো ইনচিডেণ্ট শুনিলোঁ এইটো সম্পূৰ্ণ মিছা, আমিতো এনেকুৱা একো ইয়াত দেখা নাই, আমি নাজানোৱে, আমি প্ৰথম আমি নিউজৰ পৰাই শুনিলোঁ, এনেকুৱা কিবা এটা হ'লে আমি কলেজতে গম পাম, আমি একো নাজানো। চ' এইটো কিবা হৈছে আমি নাজানো, ইনভেষ্টিগেশ্যন কৰিব আমাৰ অথৰিটিয়ে কমিটি বনাই দিছে, এইটো সম্পূৰ্ণ মিছা হ'ব। নাই নাই, আমাৰ লগত একো ঘটা নাই, আমি মিলিজুলিয়ে থাকোঁ, একোখন হোষ্টেলতে থাকোঁ, আমাৰ এতিয়ালৈকে সেনেকুৱা একো ঘটনাই হোৱা নাই। আৰু ই বা কোনে বা কি কমপ্লেইন কৰিলে আমি গমে নাপাওঁ এতিয়ালৈকে। গুৱাহাটীৰ পাঞ্জাবাৰীত নিশা ভয়ংকৰ মাৰপিটৰ ঘটনা। পাঞ্জাবাৰীৰ নামঘৰ পথত 12-জনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত গুৰুতৰভাৱে আহত দেৱজিৎ দলে নামৰ এজন যুৱক, পুটু আহমেদ নামৰ এজনৰ নেতৃত্বত 12-জনীয়া যুৱকৰ দলে আক্ৰমণ কৰে দেৱজিৎ দলেৰ ওপৰত। দেৱজিৎ দলেৰ মূৰত বটলেৰে আঘাত কৰে দুৰ্বৃত্তৰ দলটোৱে। অতি সংকটজনক অৱস্থাত দেৱজিৎ দলেক হাস্পতালত ভৰ্তি। আনহাতে এই ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন পুটু আহমেদ আৰু তেওঁৰ সহযোগীসকল। ঘটনাস্থলীত হাতগাঁও আৰক্ষীৰ এটা দল উপস্থিত হৈ ঘটনাৰ বুজ লৈ আৰম্ভ কৰিছে তদন্ত। অফিচৰ পৰা আহি থাকোঁতে আৰু মদাহী এজনে জোকালে ভাইটিক, তামোল খাই আছিলে এটা ঘুমটি দোকানত, এইখিনিতে আৰু ওচৰত। তাৰপিছতে এক্সৰ মাৰিলে, মাৰাৰ পিছত ভাইটিও মানে কিয় মাৰিব লাগে বুলি অলপ হেৰি কৰিলে, তাক প্ৰত্যুত্তৰ দিলে, অঁ কিয় দিব লাগে, কিয় ক'ব লাগে, তেনেকৈ কৈ পেলাই পূৰা লগালগ 10-20 জন খেদি আহি আকৌ এইখিনি ঘৰ যোৱা গলিত আকৌ দৌৰি আহিছে ভয়তে, আকৌ ইয়াত বটল চটল মাথাত ভাঙি পেলাই মাৰিছে। ফুটু আহমেদ বোলে মানুহজনৰ নাম, তেখেতে ঘৰ ইয়াতে নাজানো মানুহজন, মানে মই চিনি নাপাওঁ, নাজানো কি কৰে, ভায়েকে চাওমিনৰ দোকান দিয়ে গেটৰ মুখতে। বৰপেটাৰ পৰা 28 জন বিদেশী নাগৰিকক গোৱালপাৰা ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ। বিদেশী নাগৰিকসকলৰ ভিতৰত আছে 9 গৰাকী মহিলা আৰু 19 জন পুৰুষ। বৰপেটাৰ বিদেশী ন্যায়াধীকৰণৰ আদালতে বিদেশী বুলি ঘোষণা কৰিছিল লোকসকলক। জিলাখনৰ বিভিন্ন স্থানত বসবাস কৰি আহিছিল এইসকল লোকে, ভিন্ন সময়ত ভাৰতত অবৈধভাৱে প্ৰৱেশ কৰিছিল এইসকল লোকে। বৰপেটা ডিষ্ট্ৰিক্টৰ বৰ্ডাৰ ব্ৰাঞ্চে বৰপেটা ডিষ্ট্ৰিক্টৰ বিভিন্ন অঞ্চলৰ পৰা 28 জন ডিক্লেয়াৰ ফৰেইনাৰ কৰায়ত্ব কৰে। এই 28 জন ডিক্লেয়াৰ ফৰেইনাৰৰ ভিতৰত 19 জন পুৰুষ আৰু 9 গৰাকী মহিলা হয়। এই কোৰ্টৰ অৰ্ডাৰ মতে তেওঁলোকে ফৰেইনাৰ্ছ ট্ৰিবিউনেলে ডিক্লেয়াৰ ফৰেইনাৰ হিচাপে ডিক্লেয়াৰ কৰি ৰাখিছিল, সেই অনুপাতে তেওঁলোকক কৰায়ত্ব কৰা হৈছে। আচলতে বৰপেটা জিলাৰ পৰা আজি 28 জন মানুহ ডিটেনশ্যন কেম্পত লৈ যোৱা হৈ আছে। তাৰ পৰিয়ালক চকুলো ঢুকি প্ৰত্যেকজন ল'ৰা ছোৱালী বা পৰিয়াললৈকে বিদায় দি আছে। ভাৰতবৰ্ষৰ নাগৰিক হৈ বিভিন্ন অভাৱ অভিযোগ বা বিভিন্ন চৰ চাপৰি মানুহে বিভিন্ন ঠাইত স্থানান্তৰ হোৱাৰ ফলত
বিভিন্ন কেরুণ লাগি এওঁলোকৰ নামত ডি বা কোনোবাৰ বিদেশী নোটিছ জারি করার পিছত অশিক্ষিত মানুহ কোনোবাই নোটিছ পোৱা নাই, কোনোবাই নোটিছ পাইছে, কোনোবাই কেস চলাইছে, কোনোবাই কেস চলাব পৰা নাই। আজি বৰপেটা জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা বৰপেটা জিলাৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 28 গৰাকীকৈ ব্যক্তিসকলক ডিভুট আৰু কৰ্ণাৰ ট্ৰিবিউনেলৰ গোচৰৰ মাতি অনাৰ কাৰণে তেখেতসকলক আজি কৰায়ত্ব কৰি গোৱালপাৰা জিলাৰ মাটিয়াৰ ডিটেনশ্যন কেম্পলৈ লৈ যোৱা হ'ল। আমাৰ এই ভাই এটা নিছে, তাৰ নাম হ'ল কেৰামত আলী। তাৰ ঘৰ হ'ল অৰিজিনেল ঘৰ হ'ল তাৰ গুমা, সেই গুমা সি বৰ্তমান ভোট চলি আছে। আমাৰ ভাই বৰাই এটা লৈ আহিছে। কি হ'ল ঘৰত শনিবাৰে কৈছে যে আপোনালোকে এটা এই হেৰি লৈ যাব, কি আধাৰ কাৰ্ড পান কাৰ্ডটো লৈ যাব আৰু দুটা ফটো লৈ যাব। দাদা আছে, দাদা আছে, তেওঁৰ নাম আছে আনোৱাৰ হোসেন। মহানগৰীত যুৱতীক দলবদ্ধ ধৰ্ষণৰ ভাবুকি, সামাজিক মাধ্যমযোগে যুৱতীক ভাবুকি লম্পটৰ, এই ঘটনাক লৈ চানমাৰীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। চানমাৰী থানাত ভুক্তভোগীৰ এজাহাৰ, অভিযুক্ত যুৱকজন হৈছে গুডাংগ পেগু। যুৱতীগৰাকীয়ে দাখিল কৰিছে ভাবুকি ভৰা স্ক্ৰীণশ্বট। যুৱকজনৰ ভাবুকিৰ পাছতে শংকিত হৈছে যুৱতীগৰাকী। এইবাৰ গুৱাহাটী মহানগৰীত দলবদ্ধ ধৰ্ষণৰ ভাবুকি দিয়া হ'ল এগৰাকী যুৱতীক। সামাজিক মাধ্যমত যুৱতীগৰাকীক ভাবুকি দিলে এটা লম্পটে। এই ঘটনাক লৈ চানমাৰী থানাৰ কাষ চাপিছে ভুক্তভোগী এইগৰাকী যুৱতী। অভিযুক্ত যুৱকজনৰ নাম হৈছে গুডাংগ পেগু। যুৱতীগৰাকীয়ে দাখিল কৰিছে ভাবুকি ভৰা এই স্ক্ৰীণশ্বট। আমি ইতিমধ্যে টেলিভিছন স্ক্ৰীণত দেখুৱাইছোঁ, লগতে যুৱকজনৰ আমি ফটো দেখুৱাইছোঁ। এই গুডাংগ পেগু নামৰ এজন যুৱকে এনেদৰে চিষ্টাৰ বুলি সম্বোধন কৰি এটা ভাবুকি ভৰা পোষ্ট কৰিছে এইগৰাকী যুৱতীক উদ্দেশ্যি, য'ত নেকি দলবদ্ধ ধৰ্ষণ কৰা হ'ব বুলি ভাবুকি দিয়া হৈছে। আৰু ইয়াৰ পিছতে চানমাৰী থানাৰ কাষ চাপিছে ভুক্তভোগী যুৱতীগৰাকী। শব্দ ব্যৱহাৰ কৰি কোনো দিন মই কেতিয়াও ভিডিঅ' বনোৱা নাই। মই সদায় এনেকুৱা নৰ্মেল ড্ৰেছতে মই ভিডিঅ' বনাওঁ। গতিকে তেনেকুৱা এটা অশ্লীল বা এনেকুৱা এটা লাইফ থ্ৰেটেনিং এটা মানে কমেণ্ট মই ভাবোঁ মই ডিজাৰ্ভ নকৰোঁ, মই মোক দিয়াটো উচিত হোৱা নাই। আজি মই এজাহাৰ দিলোঁ আৰু চাইবাৰ ক্ৰাইমতো দিম, ইয়াত চানমাৰী থানাটো দি দিছোঁ অলৰেডি। আৰু মই বিচাৰোঁ যে তেওঁ যাতে উচিত শাস্তি তেওঁ পাব লাগে, কাৰণ নহ'লে মানুহবিলাকৰ এনেকুৱা মানসিকতা মানুহবিলাকৰ আৰু এনেকুৱা সাহস বাঢ়ি যাব। 3 দিন আগৰ এটা ভিডিঅ'ত মোক এজন মানুহে কমেণ্ট কৰিছে যে তোৰ নিচিনা ছোৱালীৰ লগত মানে দলবদ্ধ ধৰ্ষণ হোৱাটো উচিত, তই ডিজাৰ্ভ কৰ, মানে দলবদ্ধ ধৰ্ষণ হোৱা মই ডিজাৰ্ভ কৰোঁ। গতিকে এই কথাটো শুনি চাওক, বিভিন্ন ধৰণে বিভিন্ন ধৰণৰ কমেণ্ট দিয়ে। কাৰোবাৰ ভাল লাগে বুলি দিয়ে, কাৰোবাৰ বেয়া লাগে বুলি দিয়ে, ঠিক আছে। বেয়া লগাৰো এটা কোৱাৰ এটা ঢং আছেতো, মোক বেয়া পায় মই মানিছোঁ। কিন্তু ধৰ্ষণ হ'ব লাগে এনেকুৱা এটা শব্দ, বৰ্তমান সময়ত আপোনালোকে গম পায়ে যে চাৰিওফালে এনেকুৱা ধৰ্ষণ ৰেপ কেছৰ কাৰণে কেনেকুৱা এটা পৰিস্থিতি হৈ আছে। এনেকুৱা এটা পৰিস্থিতিৰ মাজত যেতিয়া এজন মানুহে অ'পেনলি ছ'চিয়েল মিডিয়াত সামাজিক মাধ্যমত লিখিব যেতিয়া পাৰে যে তোৰ লগত দলবদ্ধ ধৰ্ষণ হোৱা উচিত, তাৰমানে ৰেপ বস্তুটোক সি উচুকনি দিছে, ছাপৰ্ট কৰিছে। তো এইটো এটা মই ভাবোঁ যে ই শাস্তি পাব লাগে। এনেকুৱা মানসিকতাৰ মানুহবোৰৰ কাৰণে আমাৰ সমাজখন আচলতে সুৰক্ষিত নহয়। ৰাজ্যত যেন নিৰাপত্তাহীন হৈ পৰিছে অসমীয়া জীয়ৰী বোৱাৰী। এইবাৰ মাৰ্ঘেৰিটাৰ লিডুত মহিলাক ধৰ্ষণৰ অপচেষ্টা, লিডুৰ তিৰাপত অসমীয়া মহিলাক ধৰ্ষণৰ অপচেষ্টা, আলোক ৰয় নামৰ এটা লম্পটৰ। লিডুৰ এটা কয়লা খনিত সংঘটিত হয় এই ঘটনা। কয়লা খনিত কৰ্মৰত দুগৰাকী মহিলাক ভাটাটোৰ মহৰী আলোক ৰায়ে ধৰ্ষণৰ অপচেষ্টা কৰাৰ ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ভুক্তভোগী মহিলা দুগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি ভাটাটোত কাম কৰি থকাৰ সময়ত প্ৰায়ে এনেদৰে আলোক ৰয়ে শালীনতা হানিৰ চেষ্টা চলাই আহিছে। এই বিষয়ে জানিব পাৰি অসমীয়া যুৱ মঞ্চৰ কৰ্মকৰ্তাই ভাটাটোত উপস্থিত হৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ইতিমধ্যে ভুক্তভোগী মহিলা দুগৰাকীয়ে লিডু আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছে। ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত অভিযুক্ত আলোক ৰয়ক নিশাই লিডু আৰক্ষীয়ে আটক কৰে। গুৱাহাটী ক'ত সাহস পালে যে আমাৰে অসম ইয়াতে থাকিব, ইয়াতে বসবাস কৰিব, ইয়াতে উপাৰ্জন কৰিব, এই আকৌ আমাৰ ইয়াতে আমাৰ ইয়াৰ ছোৱালীসকলক এনেদৰে ব্যৱহাৰ কৰিব, এয়া কিন্তু আমি অসমীয়া যুৱ মঞ্চ আমি কেতিয়া মানি ল'ব নোৱাৰোঁ। অতি শীঘ্ৰে যদি বিয়াৰ ওপৰত ব্যৱস্থা নকৰে কিন্তু আমি অসমীয়া যুৱ মঞ্চ উদ্যোগত বৃহৎ গণতান্ত্ৰিক আন্দোলন হ'ব, সেয়া কিন্তু স্পষ্ট কথা। ছোৱালীজনী মুহুৰীয়ে বেয়া ব্যৱহাৰ কৰিছে, এই পইচা কিমান হ'ব, তহঁতৰ পইচা অকাত দেখাইছে মুহুৰীয়ে, কিমান পইচা লাগিব তহঁতক ৰাতিত, এজনী মানুহক কিমান পইচা লাগিব, দুজনী মানুহে কাম কৰে মাইকী মানুহে, কৈছে কিমান পইচা লাগিব তোৰ এক ৰাতিত,
সেইটো কথা কৈছে মোক। আমি যোগাযোগ স্থাপন করছো আমার সাংবাদিক রীণা কাকুতি গগৈর সুতরাং রীণা, এই নির্লজ্জ কাণ্ড, এজন মহরীর এই নির্লজ্জ কাণ্ড সন্দর্ভত শেহতীয়াকৈ কি খবর আছে? হয় জয়ন্ত, যেহেতু কব লাগিব যে বোৱাৰী জীয়ৰী কোনো যেন এতিয়া বৰ্তমান সুৰক্ষিত নহয়। আৰু মাৰ্ঘেটা লিডুত খিলঞ্জী অসমীয়া মহিলাগৰাকী ধৰ্ষণৰ অপচেষ্টা চলাই ঘটনাই ইতিমধ্যে চাঞ্চল্য বিৰাজ কৰিছে। আৰু অসমতে সুৰক্ষিত নহয় এতিয়া অসমীয়া জীয়ৰী বোৱাৰী। লিডুত নিৰাপদ সংঘটিত হৈছে খিলঞ্জী অসমীয়া মহিলা ধৰ্ষণৰ এই অপচেষ্টাৰ লগতে শালীনতা হানিৰ এই ঘটনা। লিডুৰ পি বি কুককল ভাটাত সংঘটিত হৈছে জঘন্য ঘটনা জয়ন্ত। আৰু কৰ্মৰত দুগৰাকী মহিলা যিটো বিবি কোল ভাটাৰ মহৰী, জানিব পৰা অনুসৰি অলোক ৰায় নামৰ মহিলাজনে খিলঞ্জীয়া মহিলা তথা জীয়ৰীক ধৰ্ষণৰ অপচেষ্টাৰ লগতে শাৰীৰিক শালীনতা হানি কৰাৰ ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। আৰু ভুক্তভোগী মহিলা দুগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি ভাটাটোত কাম কৰি থকা সময়তে প্ৰায় এনেদৰে আলোক ৰায়ে শালীনতা হানিৰ চেষ্টা কৰি আহিছিল। কিন্তু এই বিষয়ে জানিব পাৰি অসমীয়া যুৱ মঞ্চৰ কৰ্মকৰ্তাই কোক ভাটাটোত উপস্থিত হৈ উত্তপ্ত পৰিস্থিতি যিহেতু সৃষ্টি কৰিছে যোৱা কালি নিশা। আৰু ইতিমধ্যে ভুক্তভোগীয়ে লিডু আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। আৰু এজাহাৰ ভিত্তিতে যিহেতু এই যি অভিযুক্ত আলোক ৰায় নিশাই লিডু আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে। আৰু বৰ্তমানৰ এই ঘটনাক লৈ এতিয়া সেই অঞ্চলৰ চাঞ্চল্য বিৰাজ কৰিছে জয়ন্ত, কিয়নো এই যি কোক ভাটাসমূহ গঢ় লৈ উঠিছে, দিনক দিনে বৃদ্ধি পাইছে। তাত যিসমূহ কৰ্মৰত মহিলা নিয়োগ কৰা হৈছে, এই মহিলাসকলৰ ওপৰত প্ৰায় দেখা যায় এক ভাটাৰ মহৰী হওক বা মালিক হওক, তেওঁলোকে এনেদৰে যি ধৰণৰ ব্যৱহাৰ আচৰণ কৰা পৰিলক্ষিত হৈ আহিছে, ঠিক তেনে ঘটনা যোৱাকালি পৰিলক্ষিত হৈছে। আৰু যাৰ পৰিণতিত দেখা গৈছে এই যি আলোক ৰায় নামৰ অভিযুক্তজন তেওঁক নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ধন্যবাদ ৰীণা। মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক আটক আৰক্ষীৰ। গুৱাহাটীৰ বেলতলাৰ ফ্লেটৰ পৰা আটক কৰা হয় স্বপ্ননীল দাসক। অনলাইন ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল স্বপ্ননীলে। পূৰ্বে ছুপাৰ মাৰ্কেটৰ কাৰ্যালয়টোত চলিছিল অভিযান। ট্ৰেডিঙত প্ৰথমে ধন আত্মসাতত নাম ভাঙোৰ খাইছিল স্বপ্ননীলৰ। এইজন স্বপ্ননীল দাস, স্বপ্ননীল দাসক আটক কৰিছে আৰক্ষীয়ে। গুৱাহাটীৰ বেলতলাৰ ফ্লেটৰ পৰা আটক কৰা হয় স্বপ্ননীল দাসক। অনলাইন ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল এইজন স্বপ্ননীলে। পূৰ্বে ছুপাৰ মাৰ্কেটৰ কাৰ্যালয়টোত চলিছিল অভিযান। ট্ৰেডিঙত প্ৰথমে ধন আত্মসাতত নাম সাঙুৰ খাইছিল এইজন স্বপ্ননীলৰ। এটাৰ পিছত আনটো প্ৰবঞ্চনাৰ কাহিনী সন্মুখলৈ আহি আছে। এটাৰ পিছত আনটো প্ৰবঞ্চক জালত পৰিছে, যদিও এতিয়াও ডিবি ষ্টক ব্ৰকিঙৰ দীপাংকৰ বৰ্মনক এতিয়াও আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হোৱা নাই। ইফালে ডিব্ৰুগড়ৰ পৰা বিশাল ফুকন নামৰ এটা প্ৰবঞ্চকক আটক কৰা হৈছে। তাৰ মাজতে গুৱাহাটীৰ বেলতলা ফ্লেটৰ পৰা মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক আটক কৰা হৈছে। আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছো। দীপাংকৰ, স্বপ্ননীল দাস নামৰ এই মহাপ্ৰবঞ্চক অৱশেষত জালত পৰিছে আৰক্ষীৰ, কি তথ্য আছে শেহতীয়া? পূৰ্বতকৈ যেন জয়ন্ত সক্ৰিয় হৈছে গুৱাহাটী আৰক্ষী, আৰু কেৱল গুৱাহাটী আৰক্ষীয়ে নহয়, যিদৰে আমি ডিব্ৰুগড়ত যোৱাকালি দেখা পাইছোঁ যে বিশাল ফুকনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, তাৰপিছত তেওঁক বৰ্তমানো সোধা পোছা চলাই থকা হৈছে। কিন্তু যিখন এই ট্ৰেডিং মাৰ্কেট, এই ট্ৰেডিং মাৰ্কেটৰ জৰিয়তে কিন্তু একাংশই যি মুনাফা বা কোটিৰ ঘৰত তেওঁলোকে ধন আত্মসাত কৰিছিলে, আৰু এক প্ৰকাৰ তেওঁলোকৰ বিলাসিকতা বা তেওঁলোকৰ বিলাসী জীৱনৰ প্ৰতি তেওঁলোকে যিদৰে আকৃষ্ট হৈছিলে বা লাখে কোটিৰ ঘৰত তেওঁলোকে ধন আত্মসাত কৰিছিলে, আমি সৌ সিদিনা দেখিছিলোঁ যে দীপাংকৰ বৰ্মনে কিদৰে প্ৰায় 4,000 কোটিৰো অধিক টকা তেওঁ আত্মসাত কৰি আজি পৰ্যন্ত তেওঁৰ কোনো সুসূত্ৰ নাই। তেওঁৰ কিন্তু আজিলৈকে চাহটোকে বিচাৰিবলৈ কিন্তু গুৱাহাটী আৰক্ষীয়ে সক্ষম নহ'ল। এই মুহূৰ্তলৈকে যদি পল্টন বজাৰ আৰক্ষী থানাত চোৱা যায় তেতিয়াহ'লে প্ৰায় 200খনৰো অধিক এজাহাৰ দাখিল কৰা হৈছে, বিভিন্ন কেছ ৰেজিষ্টাৰ হৈছে, কিন্তু তাৰপিছতো কিন্তু গুৱাহাটী আৰক্ষীয়ে দীপাংকৰ বৰ্মনক বিচাৰি পোৱা নাই। কিন্তু তাৰ আমি যদি আগ ধৰি এটা খবৰ জনাওঁ, তেতিয়াহ'লে যোৱা নিশা বেলতলাৰ এটা এপাৰ্টমেণ্টৰ ফ্লেটত আৰক্ষীয়ে অভিযান চলাইছিলে আৰু তাত বশিষ্ঠ আৰু দিছপুৰ আৰক্ষী উপস্থিত আছিলে, আৰু তেনে অৱস্থাতে এইগৰাকী স্বপ্ননীল দাসক যোৱাকালি আৰক্ষী আটক কৰা হৈছে। কৰি তেওঁক বৰ্তমান গুৱাহাটীৰ কোনো এখন বিশেষ এটা বিশেষ গোপন স্থানত বৰ্তমান আৰক্ষীয়ে ৰাখি তেওঁক বৰ্তমান জেৰা চলাই থকা বুলি আমি খবৰ লাভ কৰিছোঁ। কিন্তু আমি স্বপ্ননীল দাসৰ যিটো শেহতীয়া আমি খবৰ দৰ্শকসকলক জনাইছিলোঁ যে তেওঁ গুৱাহাটীৰ মাজমজিয়াত, অৰ্থাৎ তেওঁ ছুপাৰ মাৰ্কেটৰ এটা অজ্ঞাত স্থানত তেওঁ কাৰ্যালয় খুলি দীৰ্ঘদিন ধৰি তেওঁ ট্ৰেডিং মাৰ্কেটৰ এই মাৰ্কেটখন শিকোৱাৰ নামত, তাত পইচা ইনভেষ্টমেণ্ট কৰাৰ নামত বিভিন্নজনৰ পৰা তেওঁ ধন সংগ্ৰহ কৰাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছিল। ইয়াৰ পূৰ্বে তেওঁৰ কাৰ্যালয়ত আৰক্ষীয়ে অভিযান চলাইছিলে, কিন্তু আজিৰ যিটো খবৰ যে স্বপ্ননীল দাসক
তেওঁক আটক কৰা হৈছে। হয়তো পৰৱৰ্তী সময়ত তেওঁক যদি সঠিক তথ্য প্ৰমাণ পায় আৰক্ষীয়ে তেতিয়াহ'লে নিশ্চয় তেওঁক গ্ৰেপ্তাৰ কৰাৰো কিন্তু পূৰ্ণ সম্ভাৱনা আছে। কিন্তু এই যিখন মাৰ্কেট ইয়াত আমি দেখিছোঁ যে প্ৰায় কোটি কোটি টকা তেওঁলোকে আত্মসাত কৰিছে। আৰু যদি বিশাল ফুকানৰ তেতিয়াহ'লে আমি কুকীৰ্তি যদি আমি জনাওঁ দৰ্শকসকলক, প্ৰায় তেওঁ হাজাৰ কোটিৰ ঘৰত, দীপাংকৰ ৰমন হাজাৰ হাজাৰ কোটি টকাৰ ঘৰত, আৰু শেহতীয়াকৈ এই স্বপ্ননীল দাস তেওঁলোকৰ যি বিলাসিকতা জীৱনৰ যিটো কাৰবাৰ, 30 লাখ টকীয়া তেওঁলোকৰ যিটো পাৰ্টি তেওঁলোকে আয়োজন কৰে, লাখৰ ঘৰত তেওঁলোকে বিভিন্ন ধৰণৰ অনুষ্ঠান তেওঁলোকে আয়োজন কৰে, এই ধৰণৰ কিন্তু বিষয়ক লৈ কিন্তু আৰক্ষীৰ এক প্ৰকাৰ চকু পৰিছিলে আৰু বিভিন্ন ধৰণৰ আমি সংবাদ মাধ্যমৰ জৰিয়তে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। কিন্তু শেহতীয়াকৈ আমি দৰ্শকসকলক পুনৰ জনাওঁ যে আৰু এটা মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক বৰ্তমান গুৱাহাটী আৰক্ষীয়ে আটক কৰিছে আৰু গোটেই বিষয়টোত কিন্তু কেইবাটাও আৰক্ষীয়ে নিজাববীয়া কেছ ৰেজিষ্টাৰ কৰাৰ তথ্য আমি লাভ কৰিছোঁ, অৰ্থাৎ চৌমত কেছ। আৰু এই কেছটোৰ সন্দৰ্ভত আৰক্ষীয়ে কি কি তথ্য প্ৰমাণ পায়, তাৰপিছত কিদৰে আৰু অধিক সোধপোছ কৰি স্বপ্ননীল, বিশাল অথবা দীপাংকৰ ৰমণহঁতৰ নিচিনা মহাপ্ৰবঞ্চকক কিদৰে এখন সঠিক কেছ ডায়েৰী প্ৰস্তুত কৰি তেওঁলোকৰ বিৰুদ্ধে এটা সঠিক এটা মজবুত কেছ প্ৰস্তুত কৰিব পাৰিব, সেয়া নিশ্চয় লক্ষণীয় হ'ব। কিন্তু স্বপ্ননীল দাসক গ্ৰেপ্তাৰ কৰা হ'ব নে নহয় নে তেওঁক যাবলৈ দিয়া হ'ব, পৰৱৰ্তী সময়ত আমি নতুন আপডেট হোৱা দৰ্শকসকলক আমি জয়ন্ত জনাই যাবলৈ চেষ্টা কৰিম। দীপাংকৰ ধন্যবাদ জয়ন্ত। আজি 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস, গুৱাহাটীত কেন্দ্ৰীয়ভাৱে উদযাপন 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস। অসমৰ প্ৰথমগৰাকী অৰ্জুন বঁটা প্ৰাপক ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি পালন কৰি অহা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। গুৱাহাটীৰ কেন্দ্ৰীয় কাৰ্যসূচীত উপস্থিত ক্ৰীড়া মন্ত্ৰী নন্দিতা গাৰলোচা, বক্সাৰ লাভলীনা বৰগোহাঁই, সামূহিক দৌৰত অংশগ্ৰহণ তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁই অভিৰুচি ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি বহুকেইটা কাৰ্যসূচী আয়োজন কৰা হৈছে। সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ প্ৰতিবেদন আগবঢ়াইছো। আজি 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস আৰু তাৰ উপলক্ষে বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে এক বৃহৎ ৰেলী। আৰু এই ৰেলী, এই ৰাজহুৱা দৌৰ বৰ্তমান সময়ত জজ খেলপথাৰৰ পৰা নেহৰু ষ্টেডিয়ামৰ অভিমুখে আহি আছে। আৰু অসমৰ প্ৰথমজন অৰ্জুন বঁটা প্ৰাপক জীৱন্ত কিংবদন্তী বুলি ক'ব লাগিব ভোগেশ্বৰ বৰুৱাৰ আজি জন্মদিন। আৰু 85 সংখ্যক জন্মদিন উপলক্ষে, যিহেতু প্ৰত্যেক বছৰৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়, আৰু আজিও ব্যতিক্ৰম নহয়। আৰু গুৱাহাটী মহানগৰীত বৰ্তমান সময়ত যি ৰাজপথ আছে, ৰাজপথত এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু সেই দৌৰত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে অসমৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰলোচাকে ধৰি অসমৰ তাৰকা খেলুৱৈ, অলিম্পিকৰ বঁটা পাবক লাভলীনা বৰগোহাঁইক দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান সময়ত এই ৰেলী আহি গুৱাহাটী ক্লাবৰ যি আচলতে ব্ৰিজ আছে, অভাৰব্ৰিজ আছে, অভাৰব্ৰিজৰ ওপৰত আহি পোৱা দেখিবলৈ পোৱা গৈছে। আৰু গোটেই এটা সুন্দৰ অনুষ্ঠান, আৰু যি বিভিন্ন অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসমূহ দেখিবলৈ পোৱা গৈছে, বহুতো NCC কেডেটক দেখিবলৈ পোৱা গৈছে। তাৰ সমান্তৰালকৈ বহুতো ৰাইজ, যি স্থানীয় ৰাইজ আছে বা সচেতন ৰাইজ আছে, যিয়ে সদায় শৰীৰ চৰ্চা কৰে সাধাৰণতে দেখিবলৈ পোৱা গৈ যায়, তেওঁলোকো বৰ্তমান সময়ত এই ৰেলীত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে। আৰু গোটেই পৰিৱেশ যদি আমি দেখুৱাওঁ তেন্তে এক সুন্দৰ পৰিৱেশ। আৰু কেৱল গুৱাহাটী মহানগৰীতে বুলি নহয়, ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে সমগ্ৰ অসমতেই আচলতে অভিৰুচি ক্ৰীড়া দিৱসৰ এক ঢৌ উঠে বুলি ক'ব লাগিব, বা এক পৰিৱেশ আহি পৰে। গতিকে আজিৰ দিনটোতো দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰীত অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে এনে পৰিৱেশ, আৰু এই অনুষ্ঠানত ভাগ লোৱা দেখিবলৈ পোৱা গ'ল তাৰকা খেলুৱৈ লাভলীনা বৰগোহাঁইকে প্ৰমুখ্য কৰি অসমৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰলোচাক। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি সমগ্ৰ ৰাজ্যৰ লগতে শিৱসাগৰতো উদযাপন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। ভোগেশ্বৰ বৰুৱাৰ জন্মস্থান শিৱসাগৰত ৰংপুৰ জ্যোতি ক্লাবৰ উদ্যোগত উদযাপন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। অভিৰুচি ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি বহুকেইটা কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ 84 সংখ্যক জন্মদিনটোত তেওঁক শুভেচ্ছা জ্ঞাপন বিভিন্নজনৰ। উল্লেখযোগ্য যে 1966 চনত বেংককত অনুষ্ঠিত হোৱা এছিয়ান গেমছত 800 মিটাৰ দৌৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাই লাভ কৰিছিল সোণৰ পদক। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মস্থান শিৱসাগৰতো উলহ মালহেৰে অভিৰুচি ক্ৰীড়া দিৱস উদযাপন কৰা হৈছে। ৰংপুৰ জ্যোতি ক্লাবৰ উদ্যোগত উদযাপন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস। অভিৰুচি ক্ৰীড়া দিৱসৰ সৈতে সংগতি ৰাখি বহুকেইটা কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ 84 সংখ্যক জন্মদিনটোত তেওঁক শুভেচ্ছা জ্ঞাপন বিভিন্নজনৰ।
1966 চনত বেংককত অনুষ্ঠিত হোৱা এছিয়ান গেমছত 800 মিটাৰ দৌৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাই লাভ কৰিছিল সোণৰ পদক। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ। খন্তেক বিৰতিৰ পিছতে আমি লৈ আহিম দ্ৰুত সংবাদ। নমস্কাৰ।